হেল্ল' গাইজ, মোৰ নাম অৰূপ শইকীয়া। আজি মই আনবক্সিং কৰিম ফায়াৰবোল্টৰ স্মাৰ্ট ৱাচ নিনজা প্ৰ' মেক্স প্লাছ। এই ঘড়ীটোৰ ডিছপ্লে চাইজখন হ'ল 46mm মানে 1.83 ইঞ্চ ফুল HD টাচ স্মাৰ্ট ৱাচ হয় এইটো। আৰু ইয়াৰ লেফ্ট ছাইডে মেনশ্যন কৰা আছে এই ঘড়ীটোৰ কিছুমান ফিচাৰ্ছ। আৰু এই ফিচাৰ্ছ কিছুমান আছে 27 স্পৰ্টছ মোডছ আৰু 9.5mm থিন এণ্ড লাইট ৱেইট, SpO2 মনিটৰিং আছে আৰু ইয়াত হাৰ্ট ৰেট ট্ৰেকিং আছে। ইয়াৰ বেক চাইডে কিছুমান ফিচাৰ্ছ এই ঘড়ীটোৰ মেনশ্যন কৰা আছে: ৰিম'ট কেমেৰা, মাল্টিপল ৱাচ ফেচেছ, শ্লিপ মনিটৰিং আৰু মিউজিক কণ্ট্ৰল, ৱেডাৰ আপডেটছ, স্মাৰ্ট ন'টিফিকেশ্যনছ, 27 স্পৰ্টছ মোডছ। আৰু এই ঘড়ীটোৰ ইয়াত বক্সটোত প্ৰাইচ লিখা আছে 8000, কিন্তু এই ঘড়ীটো ইয়াৰ আচল প্ৰাইচ নহয়। ফ্লিপকাৰ্ট আৰু এমেজনত এই ঘড়ীটো মাত্ৰ 1700ত পোৱা যায়। গতিকে ব'লক এই ভিতৰত কি আছে ঘড়ীটোৰ আনবক্সিং কৰি চাওঁ। বক্সটো খুলি ইয়াত এই ফাৰ্ষ্টত থাকে ইয়াৰ ঘড়ীটো, আৰু ইয়াৰ এডাল হ'ল চাৰ্জাৰ। ঘড়ীটোৰ চাৰ্জাৰডাল এনেকুৱা। ঘড়ীটোৰ পিছপানে এনেকৈ লগাই দিলে চুম্বক টাইপ থাকে আৰু ইয়াত লাগি যায় চাইডৰ পৰা এনেকৈ। আৰু ইয়াৰ ভিতৰত আছে এই ঘড়ীটোৰ ইউজাৰ মেনুৱেল, নিনজা প্ৰ' মেক্স প্লাছ স্মাৰ্ট ৱাচ ইউজাৰ মেনুৱেল। কেনেকৈ এই ঘড়ীটো ইউজ কৰিব লাগে ইয়াৰ গোটেইখিনি কথা এই ইউজাৰ মেনুৱেলখনত লিখা আছে। আৰু ইয়াত আছে কিছুমান কাৰ্ডছ। তো ব'লক ঘড়ীটো বুট কৰি পেলাই চাওঁ ইয়াৰ ভিতৰত কি আছে ফিচাৰ্ছ। ফায়াৰবোল্টৰ লগোটো আহি গ'ল। ৰাইট ছাইডে চুৱাইপ কৰিলে ইয়াত ষ্টেপছ জুখিব পাৰি, আৰু শ্লিপ কিমান টাইম ৰাতি শুলে সেইটো মেনশ্যন কৰিব পাৰি, ইয়াত চাব পাৰি। আৰু ইয়াত হাৰ্ট ৰেটটো চাব পাৰি, পিছত SpO2, আকৌ কিমান টাইম এক্সাৰচাইজ কৰিলে আৰু ৱৰ্কআউট কৰা টাইমিংটো ইয়াত ছেট কৰি থ'ব পাৰি। আৰু ইয়াত ৱেডাৰ চাব পাৰি ফোন কানেক্ট থাকিলে। শ্বটৰ মানে ইয়াত যেতিয়া ঘড়ীটো ফোনৰ লগত কানেক্ট থাকিব, তাৰ মোবাইল ফোনৰ মানে কেমেৰাটো অ'পেন কৰিলে ইয়াৰ পৰাই আপোনালোকে ফটো ক্লিক কৰিব পাৰিব। আৰু মিউজিক প্লেয়াৰটো ঠিক তেনেদৰে মোবাইল কানেক্ট থাকিলে অন অফ কৰিব পাৰি। আৰু ইয়াৰ ঘড়ীটো লেফ্ট ছাইডে চুৱাইপ কৰিলে ইয়াৰ গোটেইখিনি এপছখিনি ধৰিব পাৰি, ইয়াত কি এপছ আছে। এই ঘড়ীটোত ফ্লাছ লাইটো আছে, এনেকৈ অন কৰি দিলে আন্ধাৰত এইটো অন হৈ গ'লে পোহৰ দিয়ে ঘড়ীটোৱে, তো এনেকৈ অফ কৰি থ'বও পাৰি। তললৈ গ'লে ইয়াত গোটেইখিনি এপছটো এটাকে আছে, গোটেইখিনি চাব পাৰি। ছেটিংছৰ ভিতৰত গ'লে ইয়াত ষ্টপ ৱাটছ আছে, এলাৰ্ম আছে, কাম ডাউন আছে, ব্ৰাইটনেছ ছেট ইনক্ৰিজ এণ্ড ডিক্ৰিজ কৰিব পাৰি, ভাইব্ৰেশ্যন অন অফ কৰিব পাৰি। ঘড়ীটো ইয়াৰ পৰা ৰিছেটো মাৰিব পাৰি, এইটো পাৱাৰ অফ বাটন। এবাউট এপৰ কোড। ওপৰফালে যদি আমি চাওঁ ইয়াত ঘড়ীটো ব্ৰাইটনেছ ইনক্ৰিজ এণ্ড ডিক্ৰিজ কৰিব পাৰি। ইয়াৰ পৰা শ্বৰ্টকাট ছেটিংছলৈ আমি যাব পাৰোঁ, ইয়াৰ পৰা ফ্লাছ লাইট অন অফ কৰিব পাৰোঁ, ইয়াত ৱেডাৰ আহি থাকে। আৰু ইয়াৰ পৰা ঘড়ীটো বেটেৰীটো আমি গম পাওঁ, আৰু ইয়াত ডেট, মান্থ এণ্ড ইয়েৰ লিখা থাকে। তো এইটোৱে আছিল ঘড়ীটো। থেংকছ ফৰ ৱাচিং।